मीठा मीठा খানিলে হি প্ৰেম Hey guys, welcome back to my YouTube channel. So এনে ধৰণৰ এনিমেশ্যন ভিডিঅ'বোৰ আপোনালোকে অতি কম সময়ৰ ভিতৰত কেনেকৈ এডিট কৰিব পাৰিব আৰু এই এনিমেশ্যন ভিডিঅ'ৰ প্ৰজেক্ট ব্যৱহাৰ কৰিবলৈ হ'লে আপোনালোকক কি এপ্লিকেশ্যনৰ প্ৰয়োজন হ'ব আৰু কেনেকৈ কৰিব সব গোটেইবোৰ কথা ভিডিঅ'ত কম। সো আপোনালোকে প্লিজ ভিডিঅ'টো হেকলৈ চাব আৰু মোৰ এই ভিডিঅ'টো যদি আপোনালোকে প্ৰথমবাৰ চাই আছে তেনেহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি লওক আৰু মোৰ ষ্টেটাছ ভিডিঅ'বোৰ যদি আপোনালোকে ডাউনলোড কৰিবলৈ বিচাৰে তেনেহ'লে মোৰ ভিডিঅ'ৰ ডেসক্ৰিপচনত টেলিগ্ৰাম চেনেলৰ লিংক দিয়া আছে। আপোনালোকে গৈ টেলিগ্ৰাম চেনেলটোত জয়েন কৰক আৰু ভিডিঅ'বোৰ ডাউনলোড কৰক। এতিয়া আপোনালোকে মোৰ ভিডিঅ'ৰ ডেসক্ৰিপচনৰ পৰা এলাইট মোশন এপ্লিকেশ্যনটো ডাউনলোড কৰি লওক। ডাউনলোড কৰাৰ পিছত আপোনালোকে মোৰ ভিডিঅ'ৰ ডেসক্ৰিপচনত চাওক, তাতে মই প্ৰজেক্টৰ লিংক দিছোঁ। লিংকত ক্লিক কৰক। ক্লিক কৰাৰ পিছত আপোনালোকৰ যিকোনো এটা ব্ৰাউজাৰ ওপেন হ'ব। ওপেন হোৱাৰ পিছত আপোনালোকৰ আগত এনেধৰণৰ এটা ইণ্টাৰফেচ আহিব। সো আপোনালোকে এই ইয়ৰ এনচাৰটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত মই পাছৱৰ্ড মাৰি দিছোঁ। সো আপোনালোকে ভিডিঅ'টো হেকলৈ চাব। চোৱাৰ পিছত আপোনালোকে পাছৱৰ্ডটো পাই যাব। পাছৱৰ্ড এণ্টাৰ কৰাৰ পিছত আপোনালোকে এই নেক্সটত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এই প্ৰিছেট লিংকত আকৌ ক্লিক কৰিব। ক্লিক কৰাৰ পিছত অলপ টাইম লোডিং হ'ব। সো আপোনালোকে ৱেইট কৰিব। লোডিং হোৱাৰ পিছত আপোনালোকে এই ইনপুটত ক্লিক কৰিব। প্ৰজেক্ট ডাউনলোড হোৱাৰ পিছত এতিয়া আপোনালোকে এই প্লাছ আইকনত ক্লিক কৰক, অডিঅ'ত ক্লিক কৰক, ভিডিঅ'ত ক্লিক কৰক আৰু ইয়াৰ পৰা যিকোনো এটা সং সিলেক্ট কৰি লওক। মই সং এটা সিলেক্ট কৰি লৈছোঁ। সং সিলেক্ট হোৱাৰ পিছত এতিয়া আপোনালোকে এই সঙৰ লিৰিক্সখিনি আপোনালোকে ক'ৰবাত লিখি ল'ব। মই নোটবুকত লিখা আছে, মই দেখাই দিছোঁ আপোনালোকক। এনেধৰণে আপোনালোকে সঙৰ লিৰিক্সখিনি লিখি ল'ব। লিখি লোৱাৰ পিছত এই সঙৰ ফাৰ্ষ্ট লিৰিক্স কিমান ছেকেণ্ড বা কিমান ছেকেণ্ডলৈকে আছে এবাৰ প্লে কৰি শুনি ল'ব। মই প্লে কৰি এবাৰ শুনি লৈছোঁ। মই ফাৰ্ষ্ট লিৰিক্স আছে 0 ছেকেণ্ডৰ পৰা 04/06 লৈকে। মই 0 ছেকেণ্ডৰ পৰা এই আইকনত ক্লিক কৰি মাৰ্ক কৰিলোঁ আৰু এতিয়া মই 04/06 লৈকে আগুৱাই গৈছোঁ। 04/06 লৈকে আগুৱাই আহি এই আইকনত ক্লিক কৰি মাৰ্ক কৰি দিলোঁ আৰু এতিয়া মই ছেকেণ্ড লিৰিক্সটো এবাৰ প্লে কৰি শুনি লৈছোঁ। মোৰ ছেকেণ্ড লিৰিক্সটো আছে 04/27 পৰা 08/25 লৈকে। মই 04/27 পৰা 04/27 লৈকে আহি এইখনত ক্লিক কৰি মাৰ্ক কৰি দিলোঁ আৰু এতিয়া মই 08/25 লৈকে আগুৱাই গৈছোঁ। 08/25 লৈকে আগুৱাই আহি এইখনত ক্লিক কৰি মাৰ্ক কৰি দিলোঁ। এনেধৰণে আপোনালোকে বাকী সঙৰ লিৰিক্সখিনি মাৰ্ক কৰি লওক। মই মাৰ্ক কৰি লৈছোঁ। সং লিৰিক্স মাৰ্ক হোৱাৰ পিছত এতিয়া একেবাৰে 0 ছেকেণ্ডলৈকে আহক। 0 ছেকেণ্ডলৈকে অহাৰ পিছত এই টেক্সটৰ লেয়াৰটোত ক্লিক কৰক। এডিট টেক্সটত ক্লিক কৰক। এডিট টেক্সটত ক্লিক কৰাৰ পিছত এতিয়া বেক কৰি নোটবুকৰ পৰা ফাৰ্ষ্ট লিৰিক্স কপি কৰি লওক। মই কপি কৰি লৈছোঁ। কপি আৰু বেক কৰি এলাইট মোশনত পেষ্ট কৰি দিয়ক। পেষ্ট কৰাৰ পিছত এই ওপৰৰ ফণ্টত ক্লিক কৰক আৰু ইয়াৰ পৰা মই এটা ফণ্ট সিলেক্ট কৰি লৈছোঁ। এই ফণ্টৰ লিংক মোৰ টেলিগ্ৰাম চেনেলত পাই যাব আৰু এই ফণ্টত পাছৱৰ্ড লগোৱা আছে। আপোনালোকে এই প্ৰজেক্টৰ পাছৱৰ্ড আৰু ফণ্টৰ পাছৱৰ্ড সেম হয়। আপোনালোকে ভিডিঅ'টো একেবাৰে হেকলৈ চাওক, আপোনালোকে পাছৱৰ্ড পাই যাব। আৰু এতিয়া আপোনালোকে বেক কৰক। বেক কৰাৰ পিছত এই টেক্সট লেয়াৰটোত আকৌ ক্লিক কৰক। ক্লিক কৰাৰ পিছত এই ওপৰৰ আইকনটোত ক্লিক কৰক আৰু কপি লেয়াৰ কৰি লওক। কপি লেয়াৰ কৰাৰ পিছত এই আইকনটোত ক্লিক কৰক। ক্লিক কৰাৰ পিছত আপোনালোকে ছেকেণ্ড লিৰিক্সটো যিমান ছেকেণ্ডৰ পৰা মাৰ্ক কৰিছে এই ছেকেণ্ডলৈকে আহক। এই আইকনটোত ক্লিক কৰি অহাৰ পিছত আকৌ এই ওপৰৰ আইকনটোত ক্লিক কৰক আৰু পেষ্ট লেয়াৰ কৰি দিয়ক। পেষ্ট লেয়াৰ কৰাৰ পিছত এই আইকনটোত ক্লিক কৰক। ক্লিক কৰাৰ পিছত দেখিবলৈ পাইছে এই টেক্সট লেয়াৰটো অলপ দীঘল হৈ গৈছে। আপোনালোকে এই টেক্সট লেয়াৰটোত ক্লিক কৰক আৰু এই আইকনটোত ক্লিক কৰক। ক্লিক কৰাৰ পিছত এই আইকনটোত ক্লিক কৰি কাট কৰি দিয়ক। কাট কৰাৰ পিছত এতিয়া আপোনালোকে আকৌ টেক্সট লেয়াৰটোত ক্লিক কৰক। এডিট টেক্সটত ক্লিক কৰক আৰু বেক কৰি নোটবুকৰ পৰা ছেকেণ্ড লিৰিক্সটো কপি কৰি লওক। কপি কৰাৰ পিছত এলাইট মোশনত পেষ্ট কৰি দিয়ক। পেষ্ট কৰাৰ পিছত এতিয়া আপোনালোকে এনেধৰণে বাকী লিৰিক্সখিনি লিখি লওক। মই লিখি লৈছোঁ।
টেক্সট এড কৰাৰ পিছত এতিয়া একেবাৰে 0 ছেকেণ্ডলৈকে আহক 0 ছেকেণ্ডলৈকে অহাৰ পিছত এনেধৰণে তললৈ স্ক্ৰল কৰক স্ক্ৰল কৰাৰ পিছত আপোনালোকে এই চাইডে আপোনালোকে এই আইচটো ক্লোজ হৈ আছে সো আপোনালোকে ইয়াক ওপেন কৰি দিয়ক এনেধৰণে ওপেন কৰাৰ পিছত এতিয়া আপোনালোকৰ ভিডিঅ' একেবাৰে ৰেডি আৰু এতিয়া আপোনালোকে ভিডিঅ'টো এক্সপোৰ্ট কৰিবলৈ হ'লে এই ওপৰৰ আইকনটোত ক্লিক কৰক ক্লিক কৰাৰ পিছত ভিডিঅ'ত ক্লিক কৰক আৰু ইয়াত যেনেধৰণে সেটিং সেট কৰা আছে আপোনালোকে সেটিং সেট কৰি ল'ব আৰু এতিয়া আপোনালোকে ভিডিঅ'টো এক্সপোৰ্ট কৰি লওক যদি ভিডিঅ'টো ভাল লাগিল তেনে লাইক কৰক কমেন্ট কৰক আৰু এনে ধৰণৰ নতুন ভিডিঅ' এডিটিং শিকি থাকিবৰ বাবে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লওক আৰু এই ভিডিঅ'টোৰ বিষয়ে কিবা সুধিব লগা থাকিলে মোৰ ইনষ্টাগ্ৰামত মেছেজ কৰক লিংক ডেসক্ৰিপচনত দিয়া আছে সো আজি কাৰণে ইমানে আকৌ লগ পাম নেক্সট এটা ইন্টাৰেষ্টিং এডিটিং ভিডিঅ'লৈ সো আজি কাৰণে বাই